হাই বন্ধুসকল, নিশ্চয়সকলৰ ভাল। মই ৰাতুল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেল মাজুলী টেকত। বন্ধুসকল, অসম চৰকাৰৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা প্ৰত্যেকজন কৃষককে 6,000 টকাকৈ দি আছে, আৰু এই কথা হয়তো বহুতে গম পাইছে, কিন্তু বহুতে হয়তো এপ্লাই কৰিব পৰা নাই। চ' সেই বিষয়লৈ মই আজি এই ভিডিঅ'টো বনাইছোঁ, আৰু ইয়াতে কি কি ডকুমেণ্টছ লাগিব, ক'ত পাব, সেই ডকুমেণ্টছবোৰ কেনেকৈ কালেক্ট কৰিব, গোটেইখিনি মই আজি এই ভিডিঅ'টোত দেখাম, আৰু লগতে কেনেকৈ এপ্লিকেশ্যন ফিল আপ কৰিব লাগে সেই বিষয়লৈ গোটেইখিনি মই ইয়াতে জনাম। চ' বন্ধুসকল, আপোনালোকে কোনো ধৰণৰ স্কিপ নকৰাকৈ এই ভিডিঅ'টো অন্তিমলৈ চাব। চ' বন্ধুসকল, আমি প্ৰথমতে ইয়াতে টাইপ কৰিম AWS, চ' দেখিবলৈ পাইছে আহি গৈছে assamagriculture.in। এই যিটো লিংক, এই লিংকটো মই ডিছক্ৰিপশ্যনত দি থৈ দিম, আপুনি তাৰ পৰা হ'লেও যাব পাৰিব। চ' এতিয়া মই চাৰ্চ কৰিছোঁ, কৰাইছোঁ বন্ধুসকল, এনেকুৱা ধৰণৰ এটা পেজ আহিব। চ' যিহেতুকে মই মোবাইলত কৰিছোঁ, চ' মই এই যিটো পেজ, সেই পেজটো মই ডেস্কটপ মোড কৰি লৈছোঁ। তাৰে বাবে ওপৰত 3টা ডট আছে, তাতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে ডেস্কটপ চাইট বুলি আছে, তাতে ক্লিক কৰি দিব। তাৰপিছত আপোনাৰ যিটো পেজ, সেই পেজটো ডেস্কটপ চাইজত আহি যাব। চ' দেখিবলৈ পাইছে ডেস্কটপ চাইজত আহি গ'ল। অহাৰ পিছত মাজত এটা অপশ্যন থাকিব ফাৰ্মাৰ এপ্লিকেশ্যন বুলি, তাতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন বুলি এটা অপশ্যন আহিব, তাতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত বন্ধুসকল, আপোনালোকে ইয়াতে 2টা অপশ্যন পাব। চ' নেক্সট অপশ্যনটো থাকিব নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন, তাতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত বন্ধুসকল, অকণমান সময় ল'ব লাগিব, ৰোৱাৰ পিছত এইটো যিটো পেজ আছে, সেই পেজটো আহি যাব। চ' বন্ধুসকল, দেখিবলৈ পাইছে যিটো পেজ, সেইটো আহি গ'ল। অহাৰ পিছত বন্ধুসকল, আপোনালোকক মই প্ৰথমতে জনাই দিওঁ, এই যিবিলাক কাষে কাষে ৰঙা চিন আছে, ৰঙা আঁচ আছে, সেইবিলাক মেণ্ডেটৰী, মানে এইবিলাক দিবই লাগিব, কম্পালচৰি হয়, এইবিলাক নিদিলে নহ'ব। চ' যিবিলাকত নাই, সেইবিলাক নিদিলেও চলিব। চ' প্ৰথমতে আপোনাৰ লাগিব বেছিক ইনফৰ্মেশ্যন, বেছিক ইনফৰ্মেশ্যন আপোনাৰ থাকিব এপ্লিকেশ্যন নেম। এপ্লিকেশ্যন নেমটো মানে আপুনি কাৰ নামত কৰিব, দেউতাৰ নামত কৰিব, নিজৰ নামত কৰিব, যাৰ নামত কৰে সেইটো আপোনাৰ নিজৰ নামটোৱে হ'ব, দেউতাৰ নামটো লিখি দিব। লেখাৰ পিছত আহিব এপ্লিকেশ্যন টাইপ। এতিয়া এপ্লিকেশ্যন টাইপটো মানে কি, ইণ্ডিভিজুৱেল, এটা অপশ্যন থাকিব। ক্লিক কৰাৰ পিছত অপশ্যন আহিব ইণ্ডিভিজুৱেল বুলি, অপশ্যন এটা থাকিব, তাতে ক্লিক কৰিব। তাৰপিছত আহিব এপ্লিকেশ্যন কেটেগৰী। এপ্লিকেশ্যন কেটেগৰীত আপোনালোকে কোনটো কেটেগৰী হয়, মানে একদম লোৱাৰ হয়নে, একদম হাই হয়নে, কোনো হয়, মানে আপুনি যে ফাৰ্মাৰ, আপুনি যে খেতিয়ক, একদম হাই খেতিয়ক, হায়াৰ খেতিয়ক নে লোৱাৰ খেতিয়ক, সেইটো আহিব। চ' আপোনালোকে সেই হিচাপে তাতে ক্লিক কৰি দিব। তাৰপিছত আহিব এপ্লিকেশ্যন ছ'চিয়েল ষ্টেটাছ। চ' ছ'চিয়েল ষ্টেটাছ বুলি ক'বলৈ গ'লে কাষ্ট। চ' কাষ্ট আপোনাৰ OBC নে জেনেৰেল নে ST নে SC, সেইটো আপুনি ছিলেক্ট কৰিব। তাৰপিছত আহিব জেণ্ডাৰ, মহিলা নে পুৰুষ, যদি ইংলিছত থাকিব মেল বা ফিমেল। তাৰপিছত আহিব বন্ধুসকল গাৰ্জেন নেম। এতিয়া গাৰ্জেন আপোনাৰ কোন হয়, আপোনাৰ দেউতাৰ নাম লিখিব পাৰে, ৱাইফৰ নামো লিখিব পাৰে, ইয়াৰ হিচাপ কৰিলে আপোনাৰ ব্ৰাদাৰৰ নামো লিখিব পাৰে। তাৰপিছত আহিব এডুকেশ্যন কোৱালিফিকেশ্যনছ। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনাৰ যিটো আছে সেইটো দি দিব পাৰে। তাৰপিছত আহিব ইমেইল আইডি। চ' ইয়াতে ৰঙা চিন আছে, যিহেতুকে ইমেইল আইডিটো একদম ইম্পৰ্টেণ্ট। চ' ইমেইল আইডি যদি নাই, তেতিয়াহ'লে ইমেইল আইডিটো বনাই ল'ব। চ' ইমেইল আইডিটো ইয়াতে দি দিব লাগিব। তাৰপিছত আহিব ইনকাম পাৰ এনম ইন ৰেচ, বছৰি কিমান টকা ইনকাম হয় সেইটো আপুনি ইয়াতে লিখিব লাগিব। চ' মই ছাগেষ্ট কৰিম আপোনালোকে 20,000 মান লিখি দিব। তাৰপিছত আহিব ৰেচন কাৰ্ড নং, যদি ৰেচন কাৰ্ড আছে তেতিয়া ৰেচন কাৰ্ডৰ নাম্বাৰটো দি দিব, যদি নাই তেতিয়াহ'লে কোনো কথা নাই, নিদিলে হ'ব। তাৰপিছত পান কাৰ্ডৰ নাম্বাৰটো দিব যদিহে আছে। তাৰপিছত আধাৰ নাম্বাৰ যদি আছে দি দিব। তাৰপিছত ড্ৰাইভিং লাইচেঞ্চ যদি নাম্বাৰ আছে তেতিয়াহ'লে দি দিব। তাৰপিছত আহিব ইলেকশ্যন ভোটাৰ আই ডি। ইলেকশ্যন ভোটাৰ আই ডি কিন্তু নাম্বাৰটো দিবই লাগিব, এইটো মেণ্ডেটৰী হয়। তাৰপিছত আহিব ভোটাৰ আই ডি এছ। এতিয়া তলত 2টা অপশ্যন আছে, DOB আৰু S। যদি আপুনি অনলি এছটো লিখিব খোজে ভোটাৰ আই ডিৰ মতে, তেতিয়াহ'লে এজত ক্লিক কৰি এছটো দিব। আৰু যদি নহয় আপুনি এছটো নিলিখিবলৈ, আপুনি ডেট অফ বাৰ্থ দিব যে DOB, তাতে ক্লিক কৰাই আছে। ত' তাতে তলত আপোনাৰ যিটো আছে ডেট মান্থ ইয়াৰ বুলি লিখা আছে, তাতে আপুনি আপোনাৰ ডেট মান্থ ইয়াৰটো দি দিব। তাৰে কাষতে আপোনাৰ আহিব আপলোড ভোটাৰ আই ডি ইমেজ। সেই যিটো ভোটাৰ আই ডি সেইটোকেইটা ক্লিক কৰি ফটো উঠাই, ফটো উঠাই এইটো 2048 KBPSৰ বনাই ল'ব। সেই যিটো ফটো আছে সেইটো সিমান চাইজৰ হ'ব লাগিব, তলত লিখা আছে। চ' সেই ফটোটো চইচ ফাইলত ক্লিক কৰি তাৰ পৰা আপোনাৰ মেমৰিৰ পৰা ইয়াতে আপলোড কৰি দিব। তাৰপিছত বনোৱা হ'ল আপোনাৰ তলত আহিব প্ৰফাইল পিক। প্ৰফাইল পিকত দেখিবলৈ পাইছে তাতেও ছেম 2048 KBPS লাগিব, আৰু প্ৰফাইল পিকটো আপোনাৰ এটা যিকোনো পিক বা ফটো এটা দি দিলে হৈ যাব। তাৰপিছত বন্ধুসকল আপোনাৰ আহিব এড্ৰেছ ইনফৰ্মেশ্যন। এড্ৰেছ ইনফৰ্মেশ্যনটো আপোনালোকে বেছিকৈ চবেই জানে, ষ্টেট কি, আছাম, তাৰপিছত ডিষ্ট্ৰিক্ট আপোনাৰ কি, সেইটো দি দিব। তাৰপিছত ব্লক, তাৰপিছত চাইকেল কি হয় সেইটো দিব, তাৰপিছত ইণ্ড' চাইকেল আপুনি আছাম দিয়াৰ পিছত, তাৰপিছত আপোনাৰ ষ্টেট দিয়া, ডিষ্ট্ৰিক্ট দিয়াৰ পিছত, তাৰপিছত এইবিলাক নিজে নিজে আপোনাৰ অপশ্যনেল হৈ যাব, আৰু অপশ্যনেল হিচাপে আপোনাৰ আহি থাকিব, সেইটো ছিলেক্ট কৰি দিলে হ'ল। তাৰপিছত পঞ্চায়ত দিব, তাৰপিছত ভিলেজ দিব, তাৰপিছত পঞ্চায়ত ৱাৰ্ড নং, যদি ৱাৰ্ড নং আছে দিব, নহ'লে নিদিলেও হ'ব। তাৰপিছত হাউচ নাম্বাৰ দিব, তাৰপিছত ষ্ট্ৰীট লোকেশ্যন, এটা লোকেশ্যন দি দিব আপোনাৰ যিটো জাগাৰ লোকেশ্যন দি দিব। তাৰপিছত পিনক'ড দি দিব, তাৰপিছত STD ক'ড যদি আছে তেতিয়াহ'লে দি নিদিলেও হ'ব। তাৰপিছত আহিব ফোন, যিটো ৰেচিডেঞ্চ, চ' ফোন নাম্বাৰ যদি হিচাপত দিব পাৰে, আৰু যদি নেদে নাই তেতিয়াহ'লে মোবাইল নাম্বাৰটো কিন্তু
ইম্পৰ্টেণ্ট মোবাইল নাম্বাৰ দিব লাগিব। এতিয়া বন্ধুসকল আপোনাৰ আছে বেংক ইনফৰ্মেশ্যন, এতিয়া বেংক ইনফৰ্মেশ্যনটো বন্ধুসকল কেনেকুৱা কথা, যদি বেংক ইনফৰ্মেশ্যনটো আপুনি দিব খোজে যে দিব পাৰে, আৰু নিদিলেও কোনো ধৰণৰ কথা নাই, কিন্তু দিলেহে ভাল, নহ'লে আপোনাৰ পইচা সোমাব ক'ত, সেইটো এটা কথা। চ' বেংকত যিটো নাম আছে সেইটো প্ৰথমে নামটো লিখি দিব, তাৰপিছত ব্ৰাঞ্চ নেম, আপোনাৰ কোনটো জেগাৰ কোনটো ব্ৰাঞ্চৰ হয়, কি জেগাত আপোনাৰ বেংকখন আছে সেই জেগাটোৰ নাম লিখি দিব, তাৰপিছত ব্ৰাঞ্চ এড্ৰেছ, ব্ৰাঞ্চ এড্ৰেছটো আপোনালোকে এই গোটেইখিনি পাব আপোনাৰ একাউণ্টছখনৰ ফ্ৰণ্টতে লিখা থাকে। আপুনি একাউণ্টখন খুলি ল'ব, লোৱাৰ পিছত ফ্ৰণ্টতে গোটেইখন বস্তু লিখা থাকিব, তাৰপৰা চাই চাই ইয়াতে লিখি দিব। তাৰপিছত এম আই চি আৰ ক'ড, এতিয়া এম আই চি আৰ ক'ড আপোনালোকে ভয় খাব নালাগে, আপোনাৰ একাউণ্টছতে লিখা আছে, ভালকৈ চাই ল'ব, তাৰপৰা দি দিব। তাৰপিছত আই এফ এছ চি ক'ড একাউণ্টৰ ফ্ৰণ্টতে লিখা থাকিব। তাৰপিছত একাউণ্ট টাইপ, এতিয়া আপোনাৰ একাউণ্ট টাইপটো কি, সেইটো ছেভিং একাউণ্ট হয় না কাৰেণ্ট একাউণ্ট হয়, সেইটো টাইপ সেইটো ক্লিক কৰাৰ পিছত আপোনাৰ অপশ্যন আহিব, যদি ছেভিং একাউণ্ট হয় ছেভিং একাউণ্ট বুলি, কাৰেণ্ট একাউণ্ট হ'লে কাৰেণ্ট একাউণ্ট বুলি দি দিব। তাৰপিছত আহিব একাউণ্ট নং, একাউণ্ট নাম্বাৰটো আপুনি ইয়াতে দি দিব। তাৰপিছত কনফাৰ্ম একাউণ্ট, আকৌ একাউণ্ট নাম্বাৰটো কনফাৰ্মৰ কাৰণে তলত লিখি দিব। তাৰপিছত বনাবলৈ আহিব আদাৰ ইনফৰ্মেশ্যন, আদাৰ ইনফৰ্মেশ্যন আপোনাৰ ৰিলিজন আহিব, ৰিলিজন কি আপোনাৰ হিন্দু নে মুছলিম নে শিখ নে অন্য কিবা, সেইটো আপুনি ইয়াতে দি দিব পাৰে। তাৰপিছত ফেমিলি ইক' ষ্টেটাছ, চ' ফেমিলি ইক' ষ্টেটাছটো নিদিলেও হ'ব, কোনো কথা নাই, যদি দিব পাৰে যদি দিয়ে, মোৰ হিচাপে নিদিলে হ'ব। তাৰপিছত কে চি চি হোল্ডাৰ হিচাপে যদি আপোনাৰ আছে, তেতিয়াহ'লে ইয়াতে নো আছে, যিহেতুকে প্ৰায় নাথাকে সেইকাৰণে নো দিয়া আছে, চ' এইটো নোতে থাকিব দিয়ক। তাৰপিছত আহিব আপোনাৰ ডাক নং আৰু পাট্টা নং, এতিয়া কথা হ'ল ডাক নং আৰু পাট্টা নং, এইটো বহুত ইম্পৰ্টেণ্ট কথা, আপোনাৰ মাটিৰ ডাক নং আৰু পাট্টা নংটো লাগিব। এতিয়া বনাবলৈ আপোনালোকে ডাক নং আৰু যদি পাট্টা নং নাজানে, তেতিয়াহ'লে মই আপোনালোকক কওঁ, আপোনালোকে যিটো আপোনাৰ য'ত আপোনালোকে খাজনা দিয়ে, সেই খাজনা দিয়া ঠাইত আপোনালোকে গৈ মণ্ডল আছে, সেই মণ্ডলক যাই সুধিলে তেওঁ আপোনালোকক দি দিব ডাক নম্বৰটো আৰু পাট্টা নম্বৰ। চ' মণ্ডলৰ হাজত সেইবিলাক থাকে, চ' মণ্ডলক সুধিলে আপোনাক কৈ দিব। আৰু অনলাইনতো আপোনালোকে ডাক বা পাট্টা নম্বৰ চাব পাৰে, সেইটো অনলাইনতো চাৰ্চ কৰি আপুনি ল'ব পাৰে। চ' ডাক আৰু পাট্টা নম্বৰটো আপোনাৰ ইয়াতে দি দিব, দিয়াৰ পিছত তলত যি দেখিবলৈ পাইছে কেপচা, চ' সেই কেপচাখিনি ওপৰত লিখা আছে EFD GCE, চ' সেইটো তলত লিখি দিব লাগিব, লিখি দিয়াৰ পিছত মনোকল আপোনালোকে ছাবমিট কৰিব লাগিব। চ' বন্ধুসকল ছাবমিট কৰাৰ পিছত আপোনাৰ এটা পপআপ আহি যাব যে আপোনাৰ যিটো এপ্লিকেশ্যন এইটো ছাকচেছফুলি ছাবমিট হৈছে। তাৰপিছত আপোনালোকে এটা এমাউণ্ট পে' কৰিবলৈ ক'ব, সেইটো হ'ল 10 টকা, 10 টকা এমাউণ্ট আপোনালোকে পে' কৰিব লাগিব। চ' দেখিবলৈ পাইছে ইয়াতে পে' অপশ্যন আহি গৈছে, চ' পে' অপশ্যনত আপোনালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত বন্ধুসকল তাৰপিছত আপোনালোকৰ এটা বেলেগ এটা পেজ খুলি হ'ব, দেখিবলৈ হৈছে এনেকুৱা ধৰণৰ পেজ খুলি হ'ব। তাৰপিছত আপোনালোকে আপোনাৰ ডেবিট কাৰ্ড হয় না, তাৰপিছত ক্ৰেডিট কাৰ্ড হয়, সেইটো আপোনালোকে এটা চিলেক্ট কৰিব লাগিব। যদি ডেবিট কাৰ্ড হয় ডেবিট কাৰ্ডত দিব, যদি ক্ৰেডিট কাৰ্ড হয় ক্ৰেডিট কাৰ্ডত দি দিব। দিয়াৰ পিছত আপোনালোকৰ ক্ৰেডিট কাৰ্ড বা ডেবিট কাৰ্ড গোটেইখিনি বস্তু ইয়াতে ভৰাব লাগিব। ভৰোৱাৰ পিছত বন্ধুসকল যিটো পে' আছে পে' নাও, চ' পে' নাও বা যিকোনো অপশ্যন থাকিব পাৰে ইয়াতে, চ' যি অপশ্যন থাকে ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত বন্ধুসকল আপোনালোক 10 টকা তাৰ পৰা কাটি দিব আৰু আপোনালোকৰ যিটো ফৰ্ম সেই ফৰ্মখন ফিল আপ হৈ যাব টোটেলি। চ' তাৰপিছত এখন আপোনালোকক একনলেজমেণ্ট দিব পাৰে, একনলেজমেণ্টখন আপোনালোকে লৈ ল'ব, লৈ কিনে আপোনালোকে ৰাখি দিব। চ' বন্ধুসকল আপোনালোকে গম পালে এছাম এগ্ৰিকালচাৰ ফাৰ্মাৰ এপ্লিকেশ্যনটো কেনেকৈ ফিল আপ কৰে আৰু ক'ত কেনেকৈ ইয়াক এণ্টাৰ কৰিব লাগে। চ' বন্ধুসকল যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। চ' বন্ধুসকল আজিৰে আহিলোঁ ভিডিঅ'টো, সৰ্বশেষ ধন্যবাদ।